बस तेरा साथ है অভিজিতে ফোন কৰিছে দেখোন হেল্ল' অভিজিত কোৱা কি কৰিবে আজি পাৰ্টি আছে ইয়াৰ মোৰ দেখোন পইচাই নাই কিমান টকা দিব লাগিব 200 টকা আচ্ছা হয় নেকি তেনেহ'লে মই দেউতাৰ পৰা খুজি লওঁ হা দেউতাটো মই খুজিলে না নকয় নহয় অ'কে ৰ'বা দেই ফোনটো ৰাখ দেউতা পইচা 200 টকা এটা লাগিছিলে মানে লগৰ এটা ফোন কৰিছিলে মানে পাৰ্টি আছে বুলি দিব নেকি কি কয় 500 টকা দিব আৰে আপুনি কাৰ দেউতা হয় এইকাৰণে আপোনাক ভাল পাওঁ ন দেউতা পইচাটো দিয়ক না গৈ থাকক থেংক ইউ বাবা মইতো 200 টকা এটা খুজিছিলোঁ 500 টকা দিলে চাওক দেউতা থেংক ইউ গৈ থাকক আৰু এটা মোৰ লগৰ আছে নহয় নীলুক ফোন কৰি লওঁ ৰ'বা নীলুৰ পৰা পইচা আছেনে নাই নীলুৰ যদি পইচা নাই মই দি দিম এইটো কি হ'ল আকৌ কাৰ ফোন আহিলে ফলে ফোন কৰিছে দেখোন হেল্ল' ফল হেল্ল' নীলু অভিজিতে ফোন কৰিছিলে দেখোন পাৰ্টি আছে বুলি তোমাক ফোন কৰা নাই নি তুমি ওলোৱা মোক দেখোন অভিয়ে ফোনেই কৰা নাই ইয়াৰ মই কেনেকৈ যাম মোৰ পইচাই নাই হাতত 1 টকাও পইচা নাই ইয়াৰ পইচা কথাকে টেনশ্যন কৰিছে মই 200 টকা এটা পাপাৰ পৰা খুজিছিলোঁ পাপাই 500 টকা দিছে 200 টকা তোমাৰ 200 টকা মোৰ 100 টকা বাচি যাব নহয় এইটো তেল খৰচ অ'কে মই এতিয়া গৈ আছোঁ হ'ব দিয়া তুমি মোক লোকেশ্যনটো শ্বেয়াৰ কৰা হা মই গৈ আছোঁ অ'কে অভি কি খবৰ আৰে মোৰ ভাল আৰে ভাই এইটো চেলিব্ৰিটি পাৰ্টি হয় আৰু তুমি পাৰ্টিত আহিছে অলপ ভালকৈ আহিব নোৱাৰো নেকি বে তই দেখোন জানই আমাৰ দুখীয়া পইচা পাতি তুমি যোৱাগৈ নেকি নিলো আমাৰ লগত নিমিলিব মানে তুমি যিটো দুখীয়া তোমাৰ ড্ৰেছ চা আৰু লগতে তোমাৰ পইচা কি দুখীয়া হ'ব পাৰোঁ কিন্তু মোৰ মনটো যে দুখীয়া নহয় আৰু মইতো যাম বুলি কোৱা নাছিলোঁ মোক ক'লে আনিছে মই যদি তহঁতৰ পাৰ্টিত জইন কৰাৰ বাবে বেয়া পাইছে দেন মই পাৰ্টি নকৰা কাৰণ মোৰ কাৰণে তহঁতৰ পাৰ্টি কেঞ্চেল হ'ব নালাগে বহুত ভাল মানুহ আহিবলগীয়া আছে যোৱা মই গৈ থাকোঁ আৰে অভি তই তাক কিয় এনেকৈ কৈছ তই দেখোন জানই আমাৰ দৰে তাৰ ঘৰৰ সমস্যা ভাল নহয় সিহে গৈছে অসমৰ CMটো যোৱা নাই ন আৰু তাৰ লগত তোমাৰ কি সম্পৰ্ক আছে ইমান বেষ্ট ফ্ৰেণ্ড হয় সৰুৰ পৰা আমি দুটা একেলগে ডাঙৰ দীঘল হৈছোঁ আৰু মই নীলুৰ সবিনে জীয়াই থাকিব নোৱাৰোঁ তুমি যদি নীলুক সনাৰ কাৰণে মোক বেয়া পাইছা তেনেহ'লে চৰি মোক ক্ষমা কৰিবা এইটো পাৰ্টিত মই জইন কৰিব নোৱাৰোঁ কি সি গু খাব গ'লে তুমি গু খাবা নেকি লাহেকৈ থাক আমি এটা পাৰ্টি কৰিব আহিছোঁ পাৰ্টি খাম আমাৰ লগত এনেকুৱা দুখীয়া মানুহবোৰ নিমিলিব তুমি কি ভাবিছা নেকি নীলু সবিনে মই পাৰ্টি কৰিম এইটো ভুলতো তুমি নাভাবিবা কাৰণ নীলু মোৰ বেষ্ট ফ্ৰেণ্ড হয় আৰে ভাই যোৱা তোৰ লগত ময়ো পাৰ্টি নকৰোঁ বে তই দুখীয়া মানুহৰ লগতে মৰি থাক নীলু হা না তুমি পাৰ্টি কৰিব লাগিব তোমাক এৰিবতো মই পাৰ্টি কৰিব নোৱাৰোঁ আমি দুটা একেলগে ওলাই থাকিম ভাল বন্ধু হৈ থাকিম আজিহে মই গম পাইছোঁ এইখন পৃথিৱীত এতিয়াও যে ভাল মানুহ আছে চবে পইচাহে চিনি পায় অ'কে ব'লক তেনেহ'লে আমি গৈ থাকোঁ ন